নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মই জয়শ্ৰী মিনি কিচেনলৈকে সকলোকে আদৰণি জনাইছোঁ। সৰু সৰু ভিডিঅ' ক্লিপবোৰ দেখি আপোনালোকে হয়তো অনুমান কৰিব পাৰিছে আজি মই কি বনাব গৈ আছোঁ। হয়, আজি মই এটা চটপট বনশাকৰ চাটনি বনাব গৈ আছোঁ, য'ত মই মানিমুনি, ভেদাইলতা, কণ বিলাহী এইবিলাক ব্যৱহাৰ কৰিছোঁ। আহকচোন ভিডিঅ'টো চাওঁ আমি। প্ৰথমতে তাৰ কাৰণে মই লৈছোঁ এটা গ্ৰাইণ্ডাৰ জাৰ, আৰু তাত দিছোঁ মই একাপ ভেদাইলতা পাত আৰু মানিমুনি পাত একাপ আৰু নৰসিংহ পাত একাপ, মানে গোটেইকেইটা বস্তু সমান পৰিমাণত লৈছোঁ। আপোনালোকে জানেই মানিমুনি, ভেদাইলতাৰ এইবিলাকৰ ঔষধি গুণ কি হয়, আজি নতুনকৈ নক'লেও হ'ব। আৰু লগতে মই লৈছোঁ 3 চামুচ তিয়াই থৈছিলোঁ মগু দাইল মই অকণমান আগতে, সেইখিনি দিছোঁ মই ইয়াত। আৰু মই লগতে দিছোঁ 2টা নহৰু কোব আৰু 1/2 ইঞ্চ আদা। আৰু তাৰ লগতে দিছোঁ মই গ্ৰীণ চিলি, মানে কেঁচা জলকীয়া, নিজৰ মতে ল'ব চবেই যোনে যিমান জলকীয়া খায়। আৰু লগতে দিছোঁ মই কণ বিলাহী, যিটোক মই মিনি বিলাহী বুলি কওঁ, আৰু তাত আছে এটা কেঁচা বিলাহী। কেঁচা বিলাহী এইকাৰণেই দিছোঁ যাতে এটা টেঙা টেঙা ফ্লেভাৰ আহে চাটনি। আৰু নিমখ দি দিছোঁ মই ইয়াত টেষ্ট লৈ কিনে। লগতে দিছোঁ মই 1/2 কাপ পানী দি কিনে মই এইটো গ্ৰাইণ্ড হ'ব দিছোঁ। এয়া ফাইন পেষ্ট তৈয়াৰ হৈ গৈছে চাটনিৰ। আচলতে এই চাটনিবিধৰ বহুতটাই প্লাছ পইণ্ট আছে। প্ৰথমটো হ'ল যে ইয়াত ব্যৱহৃত সামগ্ৰীবোৰ পেটৰ বিভিন্ন ধৰণৰ ৰোগৰ কাৰণে বনৌষধৰ কাম কৰে, আৰু দ্বিতীয়তে ইয়াক বিভিন্ন ধৰণে পৰিৱেশন কৰিব পাৰি। ভাতৰ লগতো পৰিৱেশন কৰিব পাৰি, ইভিনিং নিমখীয়া স্নেক্সৰ লগতো খাব পাৰি, পকৰাজাতীয় সামগ্ৰীৰ লগতো খাব পাৰি। শেষত মই এইটোৱেই ক'ম, যদি সঁচাকৈ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টো চাই, আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।